মাংসটো হৈ আছে আৰু কি আছে আৰু হি মাছ এফালে আজি আছে আমাৰ স্পেশালি গাহৰি মাংস আছে ইয়াৰ লগত আছে স্পেশালি আমাৰ আকৌ বয়লাৰ মাংস যোনে যোনটো খায় যোনে যোনটো পছন্দ কৰে আৰু চাই থাকক আপোনালোকে আগলৈকে ভিডিঅ'টো আৰু এফালে আহি গ'লো আমাৰ জুই লগাব বাবুটো কৈছে মোক গাড়ীখন বেক কৰি দিবৰ কাৰণে অলপ গাড়ীখন বেক কৰি লওঁ ঠিক আছে আপোনালোকে চাই থাকক আমাৰ এফালে মাংস ৰেডি হৈ গ'ল আৰু এইফালে আছে এইডাল ষ্ট্ৰিক হৈ গ'ল জুই জ্বলাই ৰেডি এফালে ষ্ট্ৰিকডাল এতিয়া হেঙিব লৈছোঁ আৰু আমাৰ কেমেৰামেন হৈ গ'ল এতিয়া কুঁহি কুঁহি লোৱা মোবাইলটো আৰু আজি ঠাণ্ডাৰ দিনত ধুনীয়াকৈ খৰিকাত দিব গাহৰি মাংস ঠাণ্ডা পৰিছে লাহেকৈ আৰু এফালে জুই লগাই দিলে এইজনী আমাৰ কুঁহি কি কৈছা তুমি ঠাণ্ডা লাগিছে না তোমাৰ আৰু এফালে মাংস শিঙি আছে গাহৰি মাংস শিঙি আছে তুমি স্কুল গলা নাই আজি তুমি কোন স্কুলত পঢ়া কৰি আছা এতিয়া কোন স্কুলত পঢ়া জাতীয় বিদ্যালয় পিঙিমি আৰু এফালে শিঙি মেলি হৈ গ'ল আমাৰ এতিয়া ষ্ট্ৰিক ৰেডি হৈ আছে আৰু অলপ দেৰি পিছতে হ'বই আজি স্পেচিয়েল কি কি আছে কৈ দিয়াচোন আৰু কি আছে ভাত শি মাছ এয়া মাংসটো হৈ আছে সেইটো কেৰাহীখন আগতে ব্যৱহাৰ কৰিছিলোঁ কিন্তু এতিয়া ব্যৱহাৰ নকৰোঁ সেইকাৰণে লৈছোঁ আৰু লেতেৰা নহয় কিন্তু আৰু এইফালে কণী আছে চবেই আছো এইফালে মায়ে জোতা উলিয়াইছে ফ্লিপকাৰ্টত অহা এইযোৰ ফ্লিপকাৰ্টৰ এইযোৰ জোতা এইযোৰ তোমাৰ কোনযোৰ ব্লু কালাৰ যোৰ আছিলে তোমাৰ হৈ গ'ল আৰু এইফালে আমাৰ অলমষ্ট হৈ গ'ল আমাৰ খৰিকাত দি আজিৰ গাহৰি মাংস প্ৰায় ৰেডি হৈ গ'ল আৰু এতিয়া আমি খাম আৰু লাহেকৈ আপোনালোকে চাই থাকক ভিডিঅ'টো কেনে পানী জনাব আছে কি হ'ল শিঙত একদম পাহাৰৰ ওপৰত আছে কোনে পাহাৰৰ পৰা নিলে মই নিলোঁ কেনেকৈ খাব নোৱাৰি দাঁত কৈছে জিভা নাই কোৱা চবেই আৰু দেখি পাওঁ ইউটিউবত দেখাই দিছোঁ আৰু ইমান দণ্ডৰি যে আৰু এতিয়া গাহৰি মাংস বনাম ভিতৰত মই নবনাওঁ আচলতে মই আজি কেমেৰামেন হয় আৰু এইফালে কেৰাহীখন বহাই দিলে তাৰ পাছতে দিছে তেল জোখমতে দিব তেল বেছি তেলো ব্যৱহাৰ কৰিব নালাগে কাৰণ গাহৰি মাংস যিহেতু তেলীয়া থাকে সেইকাৰণেতো তাত বাৰু তেল ওলাবই কাৰণে কমকৈ তেল ব্যৱহাৰ কৰা হৈছে
আৰু এতিয়া তেলটো গৰম হোৱাৰ পাছত ইয়াতে দিব লাগিব বাকীবিলাক বস্তু দেখাই আছোঁ বাৰু আপোনালোকে চাই থাকক প্ৰথমে ইয়াত দি দিয়া হৈছে তেজপাত দুখিলা বা আপোনালোকে তিনিখিলাও ল'ব পাৰে তিনিখিলা দিয়া হৈছে আৰু ইয়াতে এটা ব্যৱহাৰ কৰা হৈছে পিঁয়াজ পিঁয়াজটো মিডিয়াম চাইজত জোখমতে কাটি পেলাই হেতাখনেৰে ভালদৰে লৰাই দিছোঁ আৰু এতিয়া পিঁয়াজৰ কালাৰটো চেঞ্জ হোৱাৰ পাছত ইয়াতে আমি দিব লাগিব মাংস আৰু এয়া হৈছে আজি আমাৰ গাহৰি মাংস যিহেতুকে আমি মানুহ কম সেইকাৰণে মাংস কম হয় আৰু এতিয়া নহৰু আদাৰ পেষ্টটো দিয়া হৈছে নহৰু আদাৰ পেষ্টটো আৰু পিঁয়াজৰ কালাৰটো দুয়োটা চেঞ্জ হোৱাৰ পাছত মাংস দিম আৰু হেতাখনেৰে ভালদৰে এনেদৰে লৰাই দিয়া হৈছে আৰু এতিয়া এটা বাটিত ইয়াতে দি দিয়া হৈছে সৰু এক চামুচ জোখত আপোনাৰ জিৰা পাউডাৰ ধনিয়া পাউডাৰ মিট মছলা গৰম মছলা আৰু জলকীয়া গুড়া ধুনীয়াকৈ সৰু এক চামুচ জোখত দি দিয়া হৈছে আৰু ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব এয়া চাওক গোটেইখিনি মছলা দিয়া হৈ গ'ল আৰু এতিয়া শেষত দিয়া হৈছে ৰেড চিলি মই কৈছিলোঁ ৰেড চিলি এক চামুচ দিব লাগিব কিন্তু পেকেটতে এনেকৈ ঢালি দিছোঁ আৰু এইফালে কালাৰটো আমাৰ প্ৰায় সলনি হৈ গৈছে নহৰু আদা আৰু পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ গৈছে আৰু এইফালে মই যিটো মছলাৰ পেষ্ট আছিলে তাতে অকণমান পানী ব্যৱহাৰ কৰিছে পানী ব্যৱহাৰ কৰি পেলাই ভালকৈ মিক্স কৰি দিছে আৰু শেষত থাকি গৈছিলে হালধি পাউডাৰটো এনেকৈ দি দিছে আৰু এতিয়া গোটেই মিক্সাৰটো মই তেলতে এনেকুৱাকৈ মই নহয় আচলতে যোনগৰাকীয়ে বনাইছে তেখেতে এনেকুৱাকৈ দি দিছে আজি মই কিন্তু কেমেৰামেনহে খৰিকা দিয়াৰ পৰা আদি কৰি সকলোবিলাক কেমেৰা কৰিছোঁ আৰু আপোনালোকে চাওক এনজয় কৰক আৰু এইফালে মছলাটো দি দিছে ভালকৈ অকণমান গেছৰ ফ্লেমটো হাই কৰি দিব লাগিব ইয়াতে আৰু ভালকৈ মিক্স হ'ব দিব লাগিব যাতে তেলৰ লগত মছলাখিনি মিক্স হৈ যায় মানে মছলাৰ পৰাও তেল ওলাই যায় ধুনীয়াকৈ মছলাখিনি সিজি যায় সেইকাৰণে ধুনীয়াকৈ ঘাটি পেলাই এতিয়া গেছৰ ফ্লেমটো হাই কৰি দিয়া হৈছে এয়া চাওক মছলাখিনি শুকান শুকান হৈ গৈছে তেলটো ওপৰলৈ উঠি আহিছে এনেতে মাংসটো দি দিয়া হৈছে মাংসখিনি প্ৰায় দি দিছে আৰু এতিয়া মাংসখিনি ধুনীয়াকৈ হেতাখনেৰে মছলাখিনিৰ লগত মিক্স কৰি ল'ম ভালকৈ লৰাই দিয়া হৈছে এনেকৈ আৰু এইফালে দুই মিনিটমান ভজাৰ পাছত এটা বিলাহী শ্লেচ শ্লেচকৈ কাটি দিয়া হৈছে আৰু পুনৰ হেতাখনেৰে ভালকৈ মিক্স কৰি দিয়া হৈছে আৰু ইয়াতে মন কৰিব যে গেছৰ ফ্লেমটো হাই কৰি থোৱা হৈছে কাৰণ যিহেতুকে হেতাখনেৰে লৰাই থকা হৈছে আৰু দুটা সৰু চাইজৰ আলু দিয়া হৈছে আলু ব্যৱহাৰ বেছিকৈ কৰিলেও ভাল নালাগে যিহেতুকে আজি লাইশাকৰ লগত খোৱা যাব গাহৰি মাংসটো সেইকাৰণে আলু বেছিকৈ নিদিলেও হয় যেতিয়া কাৰি বা গ্ৰেভি টাইপত এক্সট্ৰাকৈ বনোৱা তেতিয়া আলুটো বেছি দিলে ভাল লাগে কিন্তু আজি লাইশাক অলপ বনোৱা হ'ব সেইকাৰণে আলুটো কম দিছোঁ আৰু ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ নিমখটো দিয়া হোৱা নাছিলে এতিয়া দিয়া হৈছে আৰু ধুনীয়াকৈ পুনৰবাৰ ভালকৈ লৰাই দিয়া হৈছে আৰু অকণমান চেপি দিছে নেমু অকণমান এটা টেঙেচি ফ্লেভাৰৰ কাৰণে অলপমান নেমু চেপি দিছে কাৰণ অকণমান নেমু গাহৰি মাংসত যিহেতু বহুত ফেট থাকে সেইকাৰণে অকণমান নেমু চেপি দিলে টেঙেচি ফ্লেভাৰটো আহিলে খাই ভাল লাগে টেঙা টেঙা হ'লে ঔটেঙাও ব্যৱহাৰ কৰিব পাৰে কিন্তু ঔটেঙা নাছিলে কাৰণ নেমুকে চেপি দিয়া হৈছে আমি আৰু ইয়াতে আৰু এতিয়া কেঁচা জলকীয়া চাৰিটা দিয়া হৈছে মাজত এনেকুৱাকৈ অলপ কাটি দিয়া হৈছে আৰু এতিয়া 5 মিনিটমানৰ কাৰণে ঢাকোনখন লগাই দিম আৰু গেছৰ ফ্লেমটো মিডিয়াম কৰি দিম আৰু এতিয়া 5 মিনিটমানৰ পাছত চাওঁ মোৰ মাংসটো লাগি লাগি গৈছে প্ৰায় পুনৰবাৰ আকৌবাৰ চাব লৈছোঁ অকণমান সৰু কৰি পেলাই এতিয়া চাওক ধুনীয়াকৈ লাগি লাগি গৈছে আৰু অলপ অকণমান এনেকুৱাকৈ লাগি লাগি ধৰিলে পানী দিব লাগে আৰু ইয়াতে মই পানী দিছোঁ পানী বেছি নাই দিয়া যিহেতুকে অলপ গ্ৰেভি টাইপতে থ'ম সেইকাৰণে আৰু গেছ এতিয়া মই হেতাখনে ভালকৈ লৰাই দিছোঁ নহৰু আদা জলকীয়া আৰু এইফালে মিক্সিটোত ভৰাই ল'ম তে দিম লাইশাক লাইশাক দিব লাগিব আৰু ধনিয়া শেষৰ কাৰণে অকণমান আৰু লাইশাকখিনি দীঘল দীঘলকৈ দিব লাইশাকৰ লগত গাহৰি কাৰ কাৰ প্ৰিয় সবরে প্রিয় সাগে কিন্তু যোনসকলে খাই ভাল পায় তেওঁলোকে কমেন্ট করি মোৰ ফলত মোৰ কিন্তু বহুতে প্রিয় আৰু এইফালে আমাৰ
লাই শাক দি দিয়া হৈ গ'ল অকণমান সময় পাছত কৰি দিব পাৰে আৰু এতিয়া হেকল ধনিয়া দিম আৰু আমাৰ আজি মাংস ৰেডি হৈ গ'ল আৰু এতিয়া পৰিৱেশন কৰি ল'ম এইফালে আমাৰ খৰিকা দিয়া আজিৰ ষ্টিকটো নমাই দিলোঁ আৰু ইয়াতে কলপাতখনত ধুনীয়াকৈ সজাই ল'ম গোটেইখিনি বস্তু ভালকৈ আৰু আজি আমাৰ খৰিকা দিয়া গাহৰি মাংসখিনি মোৰ প্ৰায় ছাৰ্ভ কৰি মেলি হৈ গ'ল আৰু কেনে লাগিল জনাব আজি খৰিকা দিয়া মাংস আৰু গাহৰি মাংস পেলাই আপোনালোকে চাই আৰু এইফালে গাহৰি মাংসখিনি পৰিৱেশন কৰিবৰ কাৰণে মই ৰেডি কৰিছোঁ বলক তেনেহ'লে পৰিৱেশন কৰোঁ সেয়াও চাই লওক আপোনালোকে আৰু এয়া আজি আমাৰ থালি ৰেডি হৈ গ'ল গাহৰি মাংসৰ লাই শাক তাৰপাছত খৰিকা দিয়া চাটনি পিঁয়াজ ধুনীয়াকৈ এখন কলপাতত সজাই লৈছোঁ ধুনীয়াকৈ পৰিৱেশনৰ কাৰণে আপোনালোককো দেখাইছোঁ বাৰু কাৰ কাৰ জিভা পানী ওলাই গৈছে মোৰ কিন্তু খাবলৈ মন গৈ আছে আৰু খাম আৰু লাহেকৈ আপোনালোকক দেখাই ল'লোঁ এতিয়া ভিডিঅ'টো চাই থাকক কোনে কেনেকুৱা পায় জনাম বাৰু সকলোৱে আজি কলপাততে খাম ভাত চাই থাকিব ভিডিঅ'টো কেনেকুৱা লাগিছে খাই আকৌ গাহৰি মাংস লাই শাক দি জলকীয়া চাটনি তুমি কেনেকুৱা লাগিছে ভাল লাগিছে আৰু এইফালেও খোৱা ষ্টাৰ দি দিলে এফালৰ পৰা খাই গৈছে মই যোনখনত সজাই দিছিলোঁ সেইখনতে খাইছে আৰু ইহঁতক খোৱা চাই থাকিলোঁ নহয় ময়ো খাব লাগে ময়ো খাই লওঁ আৰু ভিডিঅ'টো চাৰ বাবে বহুত বহুত ধন্যবাদ